নমস্কাৰ বন্ধু বান্ধৱীসকল, লাটু মেধি ইউটিউব চেনেলটোৰ তৰফৰ পৰা আপোনালোকলৈ স্বাগতম জনাইছোঁ। মই আজি ছাগলীৰ ওপৰত এটি বিশেষ ভিডিঅ' আপোনালোকৰ মাজত উপস্থাপন কৰিম বুলি ভাবিছোঁ। বহুত গুৰুত্বপূৰ্ণ ভিডিঅ'। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ কণ্টিনিউ চাই থাকিব বন্ধু বান্ধৱীসকল। এয়া দেখিছে মোৰ ছাগলীবোৰ 5জনী জগিছে। এয়া মাকৰ লগত পোৱালিবোৰ আছে। এয়া দেখিছে, এয়া আছে, এয়া মাক। টোটেল 10টা পোৱালি জন্ম হৈছে প্ৰায় এসপ্তাহমানৰ ভিতৰত। 5জনী জগিছে। বন্ধু বান্ধৱীসকল, আজি মই ক'বলৈ আগবাঢ়িছিলোঁ যে ছাগলী এজনী যেতিয়া পোৱালি জন্ম দিয়ে, ছাগলীজনী পোৱালি যেতিয়া গাখীৰ খাব নাপায় বা ছাগলীজনীৰ যদি গাখীৰ কম থাকে, আপোনালোকে কি ব্যৱস্থা গ্ৰহণ কৰিব? বন্ধু বান্ধৱীসকল, ছাগলী এজনী যেতিয়া গাভিনী হয়, প্ৰথম অৱস্থাত আপোনালোকে সেইখিনিতো কৰিবতো লাগিবই। আপোনালোকে ছাগলী গাভিনী থকা অৱস্থাত বহুত গুৰুত্বপূৰ্ণভাৱে আপোনালোকে কেয়াৰ ল'ব লাগিব। খাদ্য পাতিবোৰ ভালকৈ খুৱাব লাগিব। আপোনালোকে চাপৰ খুৱাব, মাকৈ এইবোৰতো খুৱাবই। তাৰপিছত কেলছিয়াম খুৱাব লাগিব আৰু বিভিন্ন ধৰণৰ মিনাৰেল মিক্সাৰ এইবোৰতো খুৱাবই। তথাপি যেতিয়া ছাগলীজনী জন্ম হয়, ছাগলীজনী যেতিয়া পোৱালি দিয়ে, তথাপিও যদি ছাগলীজনীৰ গাখীৰ কম হয়, তেতিয়া আপোনালোকে কি কৰিব? আপোনালোকে চাপৰ খুৱাব। প্ৰায় এসপ্তাহমানৰ পিছতে চাপৰ এটা খুৱাব, অলপ কেলছিয়ামো দিব। প্ৰথম অৱস্থাত এটা কাম কৰিব, আপোনালোকে প্ৰথম অৱস্থাত এসপ্তাহমানৰ পিছতে আপোনালোকে পেলুৰ দাৱাইটো খুৱাই ল'ব। তাৰপিছত আপোনালোকে সেইখিনি দিব, চাপৰ দিব, তাৰপিছত কেলছিয়াম দিব, এনেকুৱা ধৰণৰ দিব। তাৰপিছত লগতে আৰু এটা বস্তু বহুত গুৰুত্বপূৰ্ণ কথা ক'বলৈ আগবাঢ়িছোঁ আজি ভিডিঅ'টোৰ মাধ্যমে। আপোনালোকে সেইটো প্ৰয়াস কৰক। সেইটো যদি আপোনালোকে কৰি চায়, তেনেহ'লে আপোনালোকে বহুত সুফল পাব। সেইটো অকল ছাগলী বুলি নহয়, গৰুৰ ক্ষেত্ৰতো প্ৰযোজ্য হয়। আপোনালোকে চিনি পাই চাগে, মই আপোনালোকৰ আগত দেখুৱাবলৈ প্ৰয়াস কৰিছোঁ। এইবিধ গছ দেখিছে, এইবিধ আমিও খাওঁ, চবেই খায়। এইটো দেখিছে, এইটো হাতী খুতৰীয়া বুলি কয়। এই হাতুৰী খুতৰীয়াবিধ আপোনালোকে এটা কাম কৰিব, এই হাতী খুতৰীয়া আৰু লগত জালুক আপোনালোকে ধুনীয়াকৈ পাততো দিব পাৰে, নহ'লে বইল কৰি পেলাই আপোনালোকে দুইটা বইল কৰি পেলাই সংমিশ্ৰণ কৰি পেলাই আপোনালোকে ছাগলী বা গৰুক খোৱালে আপোনালোকৰ ছাগলীবোৰৰ বা গৰুবোৰৰ গাখীৰ বেছি হ'ব। তেতিয়া আপোনালোকৰ ফাৰ্মখন, যোনে ফাৰ্ম কৰি আছে তেওঁলোকৰ কাৰণেও ভাল হ'ব। কাৰণ তেতিয়া যদি গাখীৰটো ভালকৈ পায় বন্ধু বান্ধৱীসকল, তেতিয়া ছাগলী পোৱালিটোৰ গ্ৰ'থটো ভাল হয়। সেইকাৰণে আপোনালোকে এইখিনি ব্যৱস্থা গ্ৰহণ কৰিব, যাতে ছাগলীজনী গাখীৰ বেছি ওলায় বা গৰুজনী যদি গাখীৰ বেছি ওলায় আৰু পোৱালিটো গ্ৰ'থ ভাল হয়। আপোনাক বিশেষভাৱে জনালোঁ আজি যে ছাগলী গাখীৰ কম হ'লে বা গৰুৰ গাখীৰ যদি কম হয়, জন্ম হোৱাৰ পিছত আপোনালোকে কি ব্যৱস্থা গ্ৰহণ কৰিব? হাতী খুতৰীয়া আপোনালোকে জালুকৰ লগত বইল কৰিব, নহ'লে পাতত দিব। তেনেকৈ আপোনালোকে যদি খুৱায়, তেনেহ'লে আপোনালোকৰ ছাগলীবোৰ বা গৰুবোৰৰ গাখীৰ বেছি ওলাব। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আজিলৈ ইমানতে এৰিছোঁ। ধন্যবাদ। জয় অসম।